पटभद्रानि रुपसि बिरखं गाथोनाव बिरखंनि खामानिया जिबा साननि थाखाय दोन्थ'नाय जादोंमोन। फ्लाइविक एस'सियेसना थांनाय जिबा साननिफ्राय रुपसि बिरखं गाथोनाव बिरखंनि खामानिखौ दोन्थ'दों। सोनाब आसामाव बिरखं दावबायारिफोरा जिंगासिदों। रुपसिनिफ्राय फ्लाइविकनि थाखाय दावबायारि बिरखंफोरखौ 7 नवेम्बरनिफ्राय बन्द खालामनाय जादों। रुपसिनिफ्राय गुवाहाटी आरो कलकातासिम बिरखंफोरखौ दोन्थ'नाय जादों। बेखौ गोसोखांनो हायो दि एयारपोर्ट अथ'रिटि अफ इन्डिया ए.ए.आइ जों मोनसे गोरोबथायाव फ्लाइविक मुंनि दावबायारि बिरखंआ 8 मे 2021 मायथाइनिफ्रायनो जागायदोंमोन। गिबियाव ट्रान्सपर्टारा 72 मासि गोनां ए.टि.आर. सिभिरिटि मोननै बिरखंखौ सप्तायाव सानथाम गुवाहाटीनिफ्राय कलकातासिम आरो कलकातानिफ्राय रुपसि जानानै गुवाहाटीसिम सालायोमोन। उनाव दावबायारिफोरनि मिजिं थिथाव फिननायखौ नोजोर होनानै 18 फेब्रुवारि 2022 सिगांनि सानथामनि सोलाय सप्तायाव 6 सानसिम दावबायारि बिरखंफोरखौ सालायनो थिरांथा लानाय जादोंमोन। नाथाय रुपसिया 7 नवेम्बरनिफ्राय फ्लाइविकनि मोनसेबो बिरखंखौ दावबायाखै। যেতিয়া বিমানবন্দৰখন মুকলি কৰা হ'ল পৰ্বতজোৰাবাসী ৰাইজ আমি উৎফুল্লিত হৈছিলোঁ যে আমি বহুদীৰ্ঘ বহুত বছৰ পিছত আমি এৰোপ্লেনেদি আমি দিল্লী কলকাতা যাব পাৰিম বা গুৱাহাটীত যাব মানে কম অতি কম সময়ৰ ভিতৰত আমি গুৱাহাটীত যাব পাৰিম। দুৰ্ভাগ্যৰ কথা যে আজি 14-15 দিনৰ পৰা এই ফ্লাইবিগ নামৰ কোম্পানীয়ে কি কয় ফ্লাইটবিলাক বন্ধ কৰি ৰাখিছে। আমাৰ পৰ্বতজোৰা অঞ্চলৰ বাকী ৰাইজৰ মানে বহুত সমস্যা হৈছে। কিছু মানে যিবিলাক টিকেট ক্ৰয় কৰা হয় সেইবিলাক কেনচেল কৰিব লগা হৈ আছে। আমাৰ মানে প্ৰমোদ বৰ ডাঙৰীয়ালৈ দাবী যে আমি আন যিখন এয়াৰপৰ্টলৈকে আমি গৌৰৱ কৰিছিলোঁ, আমি বহুত গৌৰৱ কৰিছিলোঁ যে আমি এটা কি কয় এয়াৰপৰ্ট পাইছোঁ, কিন্তু দেখা গৈছে যে এই মানে এয়াৰপৰ্টখন বন্ধ কৰিবলৈ কিবা চিন্তা চৰ্চা কৰা হৈছে নেকি? মুখ্যমন্ত্ৰী ডাঙৰীয়াকো আমি এবিএমচিৰ ফালৰ পৰা আহ্বান জনাইছোঁ যে অনতিপলমে খুব কম সময়ৰ ভিতৰতে আমাৰ ৰুপসি এয়াৰপৰ্টখন এয়াৰপৰ্টত মানে ফ্লাইবিগ নামৰ কোম্পানীৰ বা অন্য কোনো কোম্পানীৰ কি কয় প্লেনবিলাক আমাক আমাৰ সুযোগ কৰি দিবলৈ আমি মুখ্যমন্ত্ৰীলৈ দাবী উত্থাপন কৰিছোঁ। এদিন দুদিন নহয়, প্ৰায় 14 দিন কোনো ধৰণৰ আগজাননী দিয়া নহ'ল। কি কাৰণ? ৰাইজে বিভ্ৰান্তিত পৰিছে, পৰ্বতজোৰা অঞ্চলৰ ৰাইজে বিভ্ৰান্ত পৰিছে। কি হ'ল যে আমাৰ ইমান ধুনীয়া এটা ৰুপসি বিমানবন্দৰ চাওক আমাৰ এইফালে ধুবুৰী কোকৰাঝাৰৰ পৰা যে এই বৃহৎ অঞ্চলৰ ৰাইজ ইমান অসুবিধাত আছে, সেইকাৰণে আমি প্ৰমোদ বৰদা স্পেচিয়েলি আমি প্ৰমোদ বৰ ডাঙৰীয়া কৈছোঁ যে খুব কম সময়ৰ ভিতৰত আমাক এই কি কয় প্লেন ঘাটিৰ এৰোপ্লেনবিলাক আপোনালোকে মুকলি কৰি দিয়ক, আমাৰ যাতায়াতৰ ব্যৱস্থা কৰি দিয়ক। নাই, দেখা গৈছে যে বিগ বি যিটো কোম্পানী আছে সেই কোম্পানীটো কিন্তু এয়াৰপৰ্ট অথৰিটিৰ লগত চুক্তি এতিয়াও শেষেই হোৱা নাই। চুক্তি শেষ নোহোৱাৰ ক্ষেত্ৰত তেখেতসকলে কেনেকৈ বন্ধ কৰিব পাৰিলে, এইটোলৈ কিন্তু ডাঙৰ ৰহস্যৰ সৃষ্টি। চ' এইবিলাক বিগ ফ্লাইবিগ নামৰ কোম্পানীয়ে এইবিলাক গাফিলাতি কৰি আছে, আমাৰ লগত মানে প্ৰতাৰণা কৰি আছে, আমাৰ পৰ্বতজোৰাবাসী ৰাইজৰ লগত তেওঁলোকে কি কয় প্ৰতাৰণা কৰি আছে। আমাৰ পৰ্বতজোৰাবাসী ৰাইজ সহজ সৰল ৰাইজ, পৰ্বতজোৰাবাসী ৰাইজৰ লগত হেতালি খেলিলে আমি কিন্তু সহ্য নকৰোঁ। আমি সকীয়াই দিব বিচাৰিছোঁ খুব কম সময়ৰ ভিতৰত কিন্তু আমাৰ এৰোপ্লেন লাগিবই, আমাৰ ইয়াৰ যাতায়াতৰ সুবিধা বা ব্যৱস্থা কৰি দিব লাগিবই।